বৰহুলা নগৰৰ উন্নীতকৰণক লৈ বৰহুলাবাসীৰ প্ৰতিক্ৰিয়া। যোৰহাটৰ বৰহুলাক নগৰলৈ উন্নীতকৰণ কৰিব বিচাৰিছে অসম চৰকাৰে। নগৰলৈ উন্নীতকৰণক লৈ তীব্ৰ চৰ্চা বৰহুলাৰ সচেতন মহলৰ মাজত। এয়া কেৱল ৰাজহ সংগ্ৰহৰহে লক্ষ্য বুলি মন্তব্য বৰহুলাৰ একাংশ সচেতন ৰাইজৰ। কেৱল মাত্ৰ নগৰ নামাকৰণৰে ৰাজ্য চৰকাৰৰ বিত্তীয় সংকটৰ জোৰা তাপলি মাৰিব বিচাৰিছে বুলিও মন্তব্য একাংশৰ। বৰহুলাৰ ব্যৱসায়ীসকলৰ এই মন্তব্য কৰিছে আৰু এয়া কেৱল ৰাজহ সংগ্ৰহৰহে লক্ষ্য বুলি প্ৰকাশ কৰিছে বৰহুলা নগৰৰ উন্নীতকৰণক লৈ বৰহুলাবাসীৰ মাজত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। যোৰহাটৰ বৰহুলাক নগৰলৈ উন্নীতকৰণ কৰিব বিচাৰিছে যিহেতু অসম চৰকাৰে, আৰু নগৰলৈ উন্নীতকৰণক লৈ তীব্ৰ চৰ্চা চলিছে এতিয়া বৰহুলাৰ সচেতন মহলৰ মাজত। এয়া কেৱল ৰাজহ সংগ্ৰহৰহে লক্ষ্য বুলি মন্তব্য কৰিছে বৰহুলাৰ একাংশ সচেতন ৰাইজে। কেৱল মাত্ৰ নগৰ নামাকৰণেৰে ৰাজ্য চৰকাৰৰ বিত্তীয় সংকটৰ জোৰা তাপলি মাৰিব বিচাৰিছে বুলিও মন্তব্য কৰিছে এতিয়া একাংশ বৰহুলাৰ ব্যৱসায়ীসকলে। উন্নয়নশীল ৰাজ্য এখনত বৰ্তমান চৰকাৰে যিটো সিদ্ধান্ত লৈছে টাউন গঠন কৰাৰ, বৰহলা টাউন হিচাপে স্বীকৃতি দিছে। আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ বৰহলা আঞ্চলিক কমিটিক আদৰণি জনাইছোঁ। যিহেতু টাউন আমাক প্ৰয়োজন, আমাৰ এই অঞ্চলৰ মানুহে টাউন শব্দটো শুনিহে থাকে, তিতাবৰ টাউনলৈ যাওঁ, যোৰহাট টাউনলৈ যাওঁ, কিন্তু বৰহলাখন বৰ্তমান চৰকাৰে টাউন হিচাপে ঘোষণা কৰাৰ বাবে আমি নথৈ আনন্দিত হৈছোঁ আৰু তাৰ দ্বিতীয় আমি আদৰণি জনাইছোঁ। কিন্তু তাৰ উপৰি আৰু কিছু কথা আছে, টাউন হিচাপে গঢ় ল'বলৈ হ'লে যিখিনি সা সুবিধা বৰহলা অঞ্চলটোত প্ৰয়োজন, গতিকে চৰকাৰে সেই সা সুবিধাখিনি প্ৰদান কৰিব লাগিব। যেনেকৈ পথ এটা টেক্স লোৱাৰ আগত, চেক টোল গেট বহোৱাৰ আগত সম্পূৰ্ণ ৰাস্তাটোৰ যিসমূহ নীতি নিয়ম মানি বিভিন্ন প্ৰয়োজন সেইখিনি সম্পূৰ্ণ কৰি লোৱাৰ পিছতহে টেক্স লয়। ঠিক সেইদৰে বৰহলাখনো সম্পূৰ্ণ নিৰ্মাণ কৰি লোৱাৰ পিছতহে যাতে চৰকাৰে টেক্স লয়, তাৰ প্ৰতি আমি আহ্বান জনাইছোঁ। কিয়নো বিগত সময়ত আমি দেখিছোঁ অত্যাধিক কৰ বোজা টাউনসকলে, টাউনৰ বাসিন্দাসকলে বহন কৰাৰ বাবে বিভিন্ন সময়ত বিভিন্ন ঠাইত প্ৰতিবাদ কৰিব লগা হৈছে। কিয়নো বৰ্তমান অৰ্থনৈতিক দিশটো বা উৎপাদন ভাৰতবৰ্ষত অসমত বিশেষ কমি গৈছে, তাৰ ফলত জনসাধাৰণে যথেষ্ট দাম দি অত্যাৱশ্যক বস্তুসমূহ ক্ৰয় কৰিব লগা হৈছে, জ্বলা কলা খাইছে ৰাইজ। গতিকে আমি চৰকাৰক দাবী জনাইছোঁ, এই টাউন গঠন কৰাৰ উদ্দেশ্য অকল কৰসংগ হ'ব নালাগে, উন্নয়নৰ দিশে আগবাঢ়িব লাগে। হয়, বৰ্তমান যুগৰ লগত খাপ খুৱাই টাউন গঠন কৰাটো নিতান্তই প্ৰয়োজন, কিন্তু তাৰ সমান্তৰালভাৱে আমি টাউন এখন হ'বলৈ হ'লে যিখিনি সা সুবিধা প্ৰয়োজন সম্পূৰ্ণ সা সুবিধা প্ৰদান কৰি তাৰপিছত কৰ সংগ্ৰহৰ দিশটো পৰিচালনা কৰিব অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ।